আলফা স্বাধীনৰ ভয়ত নিজে ধৰা দিলে নেকি মানৱ চলিহাই? কেইদিনমান পূৰ্বে এইজন মানৱ চলিহাই আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক লৈ দিছিল বিস্ফোৰক মন্তব্য। আলফা স্বাধীনৰ সংগ্ৰামক থু পেলাই দিম বুলি কৈছিল। পৰেশ বৰুৱাই অসমীয়া জাতিক তললৈ নিছে বুলিও কৈছিল। ইয়াৰ পিছতেই আলফা স্বাধীনে এক বিবৃতিযোগে মাদক চলিহাৰ ওপৰত বিচাৰ কৰাৰ কথা কৈছিল। আৰু আজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে মহাপ্ৰবঞ্চক মানৱ চলিহাক। উল্লেখ যে মহাপ্ৰবঞ্চক মানৱ চলিহাক আজি অসম আৰক্ষীয়ে পশ্চিমবংগৰ এখন হোটেলৰ পৰা গ্ৰেপ্তাৰ কৰিছে। দিছপুৰ থানাত ৰুজু হৈ থকা প্ৰবঞ্চনৰ এটা গোচৰত আৰক্ষীৰ জালত পৰিছে ধৃত মানৱ চলিহা। তেওঁ হোটেলখনত আত্মগোপন কৰি আছিল বুলি জানিব পৰা গৈছে। মানৱ চলিহাৰ বিৰুদ্ধে আলফা স্বাধীনলৈ গুপ্তচৰগিৰি কৰিবলৈ মানৱ বৰগোহাঁই নামৰ যুৱকজনক ম্যানমাৰৰ কেম্পত পঠোৱাৰ অভিযোগ উত্থাপন হৈছিল। ইয়াৰ পিছতেই মানৱ চলিহাৰ বিৰুদ্ধে এটাৰ পিছত আনটো কেলেংকাৰী প্ৰবঞ্চনাৰ তথ্য পোহৰলৈ আহিবলৈ ধৰে। মন কৰিবলগীয়া যে দিছপুৰ থানাত বহু আগৰে পৰা এগৰাকী ব্যৱসায়ীৰ পৰা 8 লাখ টকা প্ৰবঞ্চনাৰে সৰকোৱাৰ এটা গোচৰ ৰুজু হৈ আছিল আৰু সেই গোচৰটোতেই আজি নাটকীয়ভাৱে আৰক্ষীয়ে মানৱ চলিহাক পশ্চিমবংগৰ পৰা গ্ৰেপ্তাৰ কৰে। এটা প্ৰশ্ন হয়, বহুদিন আগতেই গোচৰ ৰুজু হৈ থকাৰ পিছতো আৰক্ষীয়ে কিয় গ্ৰেপ্তাৰ কৰা নাছিল মহাপ্ৰবঞ্চক মানৱ চলিহাক? মানৱ চলিহাই আলফা স্বাধীনৰ ভয়ত নিজেই ধৰা দিলে নেকি আৰক্ষীৰ হাতত? কেইদিনমান পূৰ্বে এইজন মানৱ চলিহাই এক ফেচবুক পোষ্টযোগে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক লৈ দিছিল বিস্ফোৰক মন্তব্য। আলফা স্বাধীনৰ সংগ্ৰামক থু পেলাই দিম বুলি কৈছিল মানৱ চলিহাই। পৰেশ বৰুৱাই অসমীয়া জাতিক তললৈ নিছে বুলিও বিস্ফোৰক মন্তব্য কৰিছিল এইজন মানৱ চলিহাই। ইয়াৰ পিছতেই আলফা স্বাধীনে এক বিবৃতিযোগে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক অপমান কৰা মানৱ চলিহাৰ ওপৰত বিচাৰ বিবেচনা কৰাৰ কথা কৈছিল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।